নমস্কাৰ, মোৰ নাম তুলিকা গোস্বামী মেধি, মই কাৰ্বি আংলঙৰ পৰা আহিছোঁ, এনে আমাৰ অৰিজিন ঘৰ পাঠশালা। নমস্কাৰ, মোৰ নাম শ্ৰী চক্ৰধন মেধি। তেওঁৰ ডিচেম্বৰৰ 22 তাৰিখত প্ৰথম গম পাইছিলোঁ আমি। তেওঁৰ গোটেই দেহটো ফুলি গৈছিলে, শৰীৰটো ফুলি গৈছিলে, হাৰ্টটোতো পানী জমা হৈছে, তাৰপিছত বাকী বডিৰ প্ৰায় পাৰ্টতে পানীটো জমা হৈছে। প্ৰথম গুৱাহাটীত কৰিছিলে তেওঁ চিকিৎসা। গুৱাহাটীত যেতিয়া প্ৰথম চিকিৎসা আৰম্ভ কৰিছিলে তেতিয়া তেওঁৰ ক্ৰিয়েটিনাইন বাঢ়িছিলে, আপোনাৰ 6.19 হৈছিলে। তেখেতে 12 দিনৰ মেডিচিন দিছিলে প্ৰথম ডাক্তৰে। তাৰপিছত 12 দিন মেডিচিনখিনি লোৱাৰ পিছত আমি 15 দিনৰ দিনাখন গৈছিলোঁ, যাওঁ নাই পোৱা। তাত মানে ট্ৰিটমেণ্ট লোৱাৰ পিছত আপোনাৰ বস্তুটো বাঢ়িহে গ'ল। বাইদেউক কৈছিলোঁ আমি যে আমি বাহিৰত যাওঁগৈ, তেখেতে প্ৰথম নালাগে বুলি কৈছিলে, হ'ব মেডিচিনতে ঠিক হ'ব। কিন্তু যেতিয়া বস্তুটো বাঢ়ি গ'ল তেতিয়া তেখেতৰ মানে কথাখিনি চেঞ্জ হৈ গৈছিলে। তেখেতে কৈছিল যে এতিয়া এওঁৰ ডায়েলাইচিছ কৰিব লাগিব বৰ্তমান, আৰু পিছলৈ কিডনী চেঞ্জ কৰাব লাগিব, এনেকৈ কৈছিলে। তেতিয়া আমি তেখেতৰ কথাখিনি মানে হেৰি নকৰি আমি বাহিৰত গুচি গ'লোঁ, কথাখিনিত সন্তুষ্ট নহৈ বাহিৰত গুচি গ'লোঁ। আমি চেন্নাই গ'লোঁগৈ, তাৰপিছত চেন্নাইত আপোনাৰ ট্ৰিটমেণ্ট কৰিলোঁ, এমাহৰ মেডিচিন দিলে তেওঁলোকে। কিন্তু তেওঁলোকে একেখিনি কথাকে কৈছিলে যে আপোনাৰ হেৰি কৰিব লাগিব, সোনকালে খুব সোনকালে মানে আপুনি হেৰি আৰম্ভ কৰক, ডায়েলাইচিছ আৰম্ভ কৰক, সপ্তাহত 2 বাৰকৈ ডায়েলাইচিছ লাগিব, তাৰপিছত আপোনাৰ 1 বছৰৰ ভিতৰত কিডনী চেঞ্জ কৰাব লাগিব বুলি কৈছিলে। ভাল পোৱা বুলি ক'ব নোৱাৰিম, কাৰণ মই ভাল হ'ব বুলি ট্ৰিটমেণ্ট লৈছিলোঁ, কিন্তু ভালটো হোৱা নাই, অলপো ভাল পোৱা নাই। ক্ৰমান্বয়ে মোৰ বেয়া আৰু বেয়াৰ পিনে গৈ আছিল। তাৰপিছত চেন্নাইৰ পৰা আহি প্ৰায় মই 20 দিনমানৰ ঔষধ খাইছোঁ। খোৱাৰ পিছত মোৰ দেহাৰ একেবাৰে অচল, মানে মই 100 মিটাৰ খোজকাঢ়িবও নোৱাৰোঁ। ভাগৰ লাগে, মই হেল্প লাগে, হেল্প হ'লে মই খোজকাঢ়িব পাৰোঁ। তাৰপিছত ধনীৰাম বৰুৱা ছাৰৰ কথা মনত পৰিলে যে তেখেতো এনেকুৱা চিকিৎসা কৰে, মই তেখেতৰ ওচৰত এবাৰ গৈ চাম, আলোচনা কৰিম। সেই সূত্ৰে আমি তাৰ পিছদিনাখন মানে কি ছাৰৰ ওচৰত আহিলোঁ আলোচনা কৰিম বুলি। মই পঢ়ি থকা অৱস্থাতে ছাৰৰ যি গাহৰিৰ কিডনী বা হৃদপিণ্ড ট্ৰেঞ্চফাৰ কৰিছিলে সেই কথাটো মই তেতিয়াই গম পাইছিলোঁ, আৰু তেতিয়াৰ পৰাই মোৰ তাৰমানে মানুহজনৰ ওপৰত কিবা এটা বিশ্বাস জন্মিছিলে। হয়তো নেদেখাকৈ তেখেতৰ ওপৰত মোৰ যি বিশ্বাস আছিলে সেই বিশ্বাসৰ কাৰণে মই তেখেতক ওচৰত পাব বিচাৰিছিলোঁ, আৰু তেখেতে মোৰ বেমাৰটো ভাল কৰিব বুলি মোৰ এটা বিশ্বাস জন্মিছিল। হয়, নিশ্চয় ৰিলিফ পাইছে, কাৰণ তেওঁ আগত খোজকাঢ়িব নোৱাৰে। যেতিয়া অকণমান খোজকাঢ়ে তেওঁক ধৰি নিব লগা হয় আৰু মদ খোৱা মানুহৰ নিচিনা ভৰিখিনি মানে পাক খাই যোৱা নিচিনা হয়। কিন্তু এতিয়া সেইজন মানুহে ধৰক 3 তালা চেৰি বগাই আছে অকলে, কোনো ছাপৰ্ট নোহোৱাকৈ, গতিকে নিশ্চয় সুফল পাইছে। মই সকলোকে জনাব বিচাৰিছোঁ, আহ্বান জনাইছোঁ, আপোনালোক আহক, ছাৰৰ ওচৰত আহক, ছাৰৰ ওচৰত ট্ৰিটমেণ্ট কৰক, নিশ্চয় সুফল পাব। আমি যেনেকৈ 9 দিনৰ ভিতৰত তেখেতে 2 পইণ্ট কমি গ'ল ক্ৰিয়েটিনাইন, প্ৰথম আছিলে আপোনাৰ 8.3 আছিলে যেতিয়া ছাৰৰ ওচৰত আহোঁ, অহাৰ আগদিনাখন আমি টেষ্ট কৰাইছিলোঁ 8.3 আছিলে, কিন্তু 9 দিনৰ দিনাখন যেতিয়া মানে টেষ্ট কৰাওঁ তেতিয়া আপোনাৰ হ'ল 6.3 হ'ল, মানে 2 কমি গ'ল অলৰেডি 9 দিনতে। আৰু আমাৰ ট্ৰিটমেণ্ট চলি আছে, হয়তো খুব সম্ভৱ অতি সোনকালে ভাল হৈ যাব, গতিকে আপোনালোক আহক সকলোৱে ছাৰৰ ওচৰত, নিশ্চয় সুফল পাব।